নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু থাম্বনেইলখন দেখি নিশ্চয় গমেই পাইছে আজি মই কি বনাবলৈ গৈ আছোঁ। আজি মই বনাবলৈ গৈ আছোঁ এটা কলপচলাৰ সুন্দৰ ৰেচিপি। আৰু কলপচলা আমাৰ শৰীৰৰ বাবে কিমান উপকাৰী সেইটোতো আপোনালোকে জানে, কাৰণ কলপচলাত থাকে প্ৰচুৰ পৰিমাণে আঁহ আৰু লগতে থাকে আইৰণ। গতিকে আমাৰ শৰীৰৰ বাবে বহুত উপকাৰী কলপচলা খাব লাগে, সেয়েহে লৈ আছোঁ আপোনালোকৰ কাৰণে এটা সুন্দৰ কলপচলাৰ ৰেচিপি। তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। কলপচলাখিনি প্ৰথমতে মই এনেকৈ সৰু সৰুকৈ কাটি অকণমান নিমখ আৰু হালধি দি এনেকৈ পানীত কিছু সময়ৰ কাৰণে তিয়াই ৰাখিছিলোঁ। আৰু এতিয়া এইখিনি মই ধুনীয়াকৈ উঠাই ৰাখিম এটা বাচনত। কলপচলাখিনি এনেকৈ উঠাই ৰাখিলোঁ আৰু এইখিনি হালধি পানীত এইকাৰণে জিকাই ৰাখিছিলোঁ, মই তিয়াই ৰাখিছিলোঁ কাৰণ এইখিনি যাতে ভাজোঁতে কলা পৰি নাযায়। আৰু এতিয়া এই কলপচলাখিনি বনাওঁতে মোক লাগিব এটা মিডিয়াম চাইজৰ আলু লৈ লৈছোঁ, মই সৰু সৰুকৈ কাটি লৈছোঁ। আৰু লৈছোঁ লগতে এটা ডাঙৰ চাইজৰ পিঁয়াজ, আৰু লৈছোঁ কেঁচা জলকীয়া আৰু তেজপাত এখিলা, আৰু লৈছোঁ আদা নহৰুৰ পেষ্ট পাঁচফোৰণ, আৰু লগতে এইখিনি মই মচুৰ দালি তিয়াই ৰাখিছিলোঁ। এইখিনিৰে বনাম আজি মই কলপচলাৰ ৰেচিপিটো। তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। এতিয়া প্ৰথমতে মই গেছটো জ্বলাই দিছোঁ, গেছটো জ্বলাই কেৰাহীটো উঠাই দিম। আৰু কেৰাহীটো গৰম হৈ যোৱাৰ পিছত দি দিম মই মিঠাতেল। কেৰাহীটো গৰম হৈ যোৱাৰ পিছত দি দিছোঁ মই ইয়াত মিঠাতেল, আৰু তেলখিনি গৰম হোৱাৰ পিছত দি দিছোঁ মই ইয়াত কেইটামান পাঁচফোৰণ। তাৰপিছত দিছোঁ মই তেজপাত, কেঁচা জলকীয়া আৰু এনেকৈ লৰাই দিছোঁ। এতিয়া ইয়াতে দিম মই কাটি ৰখা আলুখিনি। আলুখিনি আগতীয়াকৈ মই এনেকৈ ফ্ৰাই কৰি ল'ম। আলুখিনি কিছু সময় ভজাৰ পিছত ইয়াতে দি দিম মই কাটি ৰখা পিঁয়াজখিনি। পিঁয়াজখিনি এনেকৈ ৰঙচুৱা হোৱালৈকে ভাজি থাকিম মই গোটেইখিনি। আৰু একেলগতে দি দিম মই আদা নহৰুৰ পেষ্টখিনিও, এনেকৈ লৰাই থাকিম। মই এইখিনি ভাজি থাকোঁতে গেছৰ ফ্লেমটো ল' কৰি দিছোঁ। কলপচলা খাই কোনে কোনে ভাল পায় জনাবচোন। আৰু মোৰ আজিৰ এই ৰেচিপিটো চাই যদি ভাল লাগে তেতিয়াহ'লে শেষত মন্তব্য কৰিবলৈ নাপাহৰিব, আৰু কোনে কোনে বনাই খাই চোৱা নাই এনেকৈ বনাই খাই চাব। এতিয়া ইয়াতে দি দিম মই মচুৰ দাইলখিনি, মই তিয়াই ৰাখিছিলোঁ কিছু সময়ৰ বাবে। মচুৰ দালিখিনি দিয়াৰ পিছত এনেকৈ লৰাই থাকিম অলপ সময়। এতিয়া দি দিম মই প্ৰয়োজন অনুসৰি নিমখ। আৰু এতিয়া দি দিছোঁ হালধি। একেবাৰে চিম্পল পদ্ধতিত বনাইছোঁ, খাই চাব আপোনালোকেও এনেকৈ। কলপচলা বহুত ধৰণেৰে বনাই খাই চাব পাৰি, কিন্তু আজি মই চিম্পলকৈ বনাইছোঁ। কিছু সময় হোৱাৰ পিছত মই এতিয়া ইয়াতে দি দিম কলপচলাখিনি। আৰু এতিয়া এইখিনি মই লৰাই দিম ধুনীয়াকৈ। মই ঢাকনিখন লগাই দিম। আৰু কিছু সময়ৰ পিছত ঢাকনিখন গুচাই মই এবাৰ আৰু এবাৰ লৰাই দিছোঁ এনেকৈ। মাজে
মাঝে মাঝে এনেকে দুই তিনবার লড়াই থাকি আৰু কিছু সময় পিছত ঢাকনিখন গুচাই এবাৰ লড়াই দিম এনেকে ধুনীয়া চেন এটা ওলাই আছে কল পচলাৰ এতিয়া অলপ পিছত হৈয়ে যাব ইয়াত পানী দিব পৰা এতিয়া ইয়াতে মই অকণমান চিকেন মচলা এড কৰিম নিদিলেও কথা নাই এইটো অপশ্যনেল হয় কিন্তু মোৰ ওচৰত আছিল যিহেতু সেইকাৰণে মই অকণমান এইটো চামুচেৰে এক চামুচ দি দিছোঁ এতিয়া এবাৰ এনেকৈ লৰাই দিম আৰু অলপ সময় সিজিবলৈ দিম আৰু এবাৰ লৰাই দিছোঁ এইখিনি মোটামুটি ইয়াত পানী দিব পৰা হৈ গৈছে এতিয়া ইয়াতে মই পানী দি দিম এইখন আমি ভাজিয়ে বনাম সেইটো কাৰণে মই পানীটো অকণমান কমকৈ দিছোঁ অকল আলুখিনি আৰু পচলাখিনি যাতে অকণমান ভালকৈ সিজি যায় সেইটো কাৰণে মই অকণমান কমকৈ দিছোঁ পানী যদি আপোনালোকে অকণমান গ্ৰেভি টাইপত খাব খোজে তেতিয়াহ'লে পানীটো অকণমান বেছিকৈ দিব পাৰে মই কমকৈ দিছোঁ পানীখিনি কাৰণ এইখিনি আমি যিহেতু ভাজিয়ে বনাই খাম সেইটো কাৰণে এইখিনি দি দিছোঁ এতিয়া কিছু সময়ৰ কাৰণে ঢাকনিখন লগাই দিম আৰু কিছু সময়ৰ পিছত ঢাকনিখন গুচাই দিছোঁ এয়া দেখিছে মোৰ পানীখিনি মোটামুটি শুকাই গ'ল এইখিনি প্ৰায় ৰেডি হৈ যাব আৰু এতিয়া শেষত দি দিম মই ইয়াত কেইটামান মান ধনিয়াৰ পাত কাটি ৰাখিছিলোঁ এইখিনি প্ৰথমতে দেখুওৱা নহ'লে মান ধনিয়াৰ পাত দি দিছোঁ মই আৰু ৰেডি হৈ গ'ল মোৰ কল পচলাৰ ৰেচিপিটো এতিয়া গেছটো মই অফ কৰি দিছোঁ আৰু মোৰ কল পচলা ৰেডি ধুনীয়া চেন এটা আহিছে তো এনেকৈ কোনে কোনে বনাই খাই চোৱা নাই মচুৰ দালিৰে তো বনাই খাই চাব আৰু এনেকৈ বনাই খাই যদি ভাল লাগে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট নিশ্চয় কৰিব আৰু মোৰ চেনেলটো যদি নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।